বনাবলৈ লৈছোঁ চিকেন চুপ, আৰু তাৰ বাবে ইয়া লৈছোঁ মই চিকেন, আৰু তাৰো লৈছোঁ গাজৰ মিহি মিহিকৈ কাটি, পিঁয়াজ, জলকীয়া, আদা, নহৰু এইখিনি সকলোখিনি মিহি মিহিকৈ কাটি লৈছোঁ। আৰু ইয়াৰ গেছৰ ওপৰত পানী বহাই দিছোঁ অকণমান, আৰু ইয়াতে এতিয়া মাংসখিনি বইল কৰি ল'ম। চাওক, ইয়াতে মই গোটেইখিনি মাংস দিয়া নাই, আৰু ইয়াত দিছোঁ 4.5 পিচ মাংস, আৰু এইখিনি অকণমান বইল হ'ব দিম। আৰু কুকাৰৰ ঢাকনিটো একেবাৰে মাৰি নিদিওঁ, এনেকৈ দি দিম, আৰু 10-15 মিনিট পিছত মাংসখিনি বইল হৈ যাব। 4.5 পিচ এয়া কুকাৰৰ পৰা 10 মিনিটমান পিছত নমাই থ'লোঁ, আৰু ইয়াতে এতিয়া 1 গিলাচ পানী দিম। এয়া 1 গিলাচ পানী দি দিম ইয়াতে। তাৰপিছত এতিয়া যে কাটি থৈ দিছিলোঁ গাজৰ, পিঁয়াজ, আদা, জলকীয়া, সেইখিনি এতিয়া বইল হ'ব দিম। এইখিনি গোটেইখিনি দি দিলোঁ, আৰু ইয়াতে আন্দাজ মতে এতিয়া আপুনি নিমখ দিব। আৰু মই এতিয়া অকণমান ঢাকনিখন এনেকৈ থৈ দিছোঁ, আৰু মাংসখিনি এতিয়া সৰু সৰুকৈ কাটি লওঁ। মাংসখিনি এয়া সৰু সৰুকৈ কাটি ল'লোঁ, এইখিনি এতিয়া কুকাৰত দি দিম গাজৰ, পিঁয়াজ এইখিনিৰ লগত। তাৰপিছত নিমখটো এতিয়া দি দিছোঁ, আৰু ইয়াতে এতিয়া অকণমান ব্লেক পেপাৰ দি দিম, মানে জালুক, জালুকৰ গুড়ি অকণমান দি দিছোঁ, যেন একদম ঠাণ্ডা বতৰত খাই ভাল লাগে। এইখিনি এতিয়া 4টামান হুইচেল অহালৈকে মানে থাকিব দিম গেছৰ ওপৰত, আৰু 4টা হুইচেল মৰাৰ পিছত আমাৰ চিকেন চুপ ৰেডি হৈ যাব। ফাইনেলি মোৰ চিকেন চুপখিনি হৈ গ'ল। এয়া 4টা হুইচেল মৰাৰ পিছত এয়া মই বাতি তাত উলিয়াই ল'লোঁ। আৰু যদি আপোনালোকে ইচ্ছা কৰে তেতিয়াহ'লে ইয়াতে ধনিয়া পাতো দিব পাৰে বা বেলেগ বেলেগ ভেজিটেবলছো দিব পাৰে। মোৰ লগত ধনিয়া পাত নাছিলে, সেইকাৰণে মই নিদিলোঁ। আৰু আপোনালোকৰ চুপখিনি চাই কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব।